যে নতুন বছৰত আৰম্ভণিতে নতুন সংকল্প লৈছে ৰাজ্য চৰকাৰে আৰু অপৰাধজনিত ঘটনা যাতে গুৱাহাটীত কমাব পাৰে তাৰ বাবে এনেধৰণৰ এটা নতুন সিদ্ধান্ত চৰকাৰে গ্ৰহণ কৰিব আৰু কালি দিনটোত মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ স্পষ্টকৈ ঘোষণা কৰিছে যে 1,00,000 CCTV সংস্থাপন কৰা হ'ব আৰু শীঘ্ৰে আচলতে এপ্ৰিল মাহত যি বিধানসভা চলিব সেই বিধানসভাৰ সময়ছোৱাত নতুন আইন প্ৰযোজ্য কৰি এই 1,00,000 CCTV সংস্থাপনৰ ব্যৱস্থা কৰা হ'ব গুৱাহাটী মহানগৰীত যদিহে চোৱা যায় যে 2022 বৰ্ষৰ ডিচেম্বৰ মাহত গুৱাহাটী মহানগৰীত অপৰাধজনিত ঘটনা যথেষ্ট বৃদ্ধি পাইছিল আৰু সেই অপৰাধজনিত ঘটনাৰ লগত জড়িত বহু অপৰাধী এতিয়াও পলাতক অৱস্থাত আছে আৰক্ষীয়ে সেই অপৰাধীৰ ক্লু বিচাৰি পোৱা নাই আৰু এনেধৰণৰ অপৰাধ প্ৰৱণতা যিটো গুৱাহাটী মহানগৰীত বৃদ্ধি পাই আছে এই অপৰাধ প্ৰৱণতাৰ কম কৰিবৰ বাবে আচলতে এনেধৰণৰ কিছু সিদ্ধান্ত চৰকাৰে হাতত লৈছে 1,00,000 CCTVৰ সংস্থাপন কৰা হ'ব আৰু 1,00,000 CCTV যি সংস্থাপন কৰা হ'ব ইয়াত কিছু নিয়ম বান্ধি দিব চৰকাৰে আৰু ইতিমধ্যে কালি কিছু কথা সংবাদ মাধ্যমৰ আগত মুখ্যমন্ত্ৰীগৰাকীয়ে কৈছে যে 5 জনকৈ অধিক যি ব্যৱসায়িক প্ৰতিষ্ঠানত যি কৰ্মচাৰী থাকে সেইসমূহ ঠাইত CCTV কেমেৰা লগোৱাটো অতি বাধ্যতামূলক আৰু তাৰ সমান্তৰালকৈ চৰকাৰী প্ৰতিটো কাৰ্যালয়ত CCTV সংস্থাপন কৰাটো অতি বাধ্যতামূলক আৰু যদিহে চোৱা যায় যে কিছুদিন পূৰ্বে আচলতে গুৱাহাটীৰ যিকেইটা মূল পইণ্ট আছিল যিকেইটা এই মুহূৰ্তত মই যিহেতু আছোঁ এয়া হৈছে ইয়াত দেখা পোৱা গৈছে যে ইতিমধ্যে আচলতে ইয়াতো CCTV কেমেৰা সংস্থাপন কৰা হৈছিল সেয়া হৈছিল স্মাৰ্ট চিটিৰ অধীনত CCTV কেমেৰা সংস্থাপন কৰা হৈছিল প্ৰতিটো ট্ৰেফিক পইণ্টৰ সন্মুখত স্মাৰ্ট CCTVৰ এই সংস্থাপন কৰা হৈছিল কিন্তু এতিয়াও চৰকাৰে অকল এইসমূহ যিসমূহ মূল পথ আছে GS ৰোড আজিবৰা ৰোড এইসমূহ পথৰ বাহিৰেও গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত 1,00,000 CCTV সংস্থাপনৰ পদক্ষেপ হাতত লৈছে আৰু এই যিটো পদক্ষেপ এয়া এপ্ৰিল মাহৰ পাছত কাৰ্যকৰী হ'ব কিন্তু এই CCTV সংস্থাপনে অপৰাধজনিত যিটো ঘটনা বা যিটো প্ৰৱণতা গুৱাহাটীত বৃদ্ধি পাইছে সেই অপৰাধৰ প্ৰৱণতা কিমান দূৰ কমাব পাৰে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব যদিহে চোৱা যায় যে হায়দৰাবাদৰ মেইন চিটিত আচলতে প্ৰায় 3,00,000কৈ অধিক CCTV সংস্থাপন কৰা আছে আৰু সেই হেতুকে আচলতে চৰকাৰে চিন্তা চৰ্চা কৰিছে যে ইয়াত জনসংখ্যাৰ যথেষ্ট বেছি প্ৰায় 12,00,000কৈ অধিক জনসংখ্যা আছে গুৱাহাটী মহানগৰীত আৰু সেয়েহে অপৰাধজনিত ঘটনা গুৱাহাটী মহানগৰীত প্ৰত্যেক দিনে বৃদ্ধি পাবলৈ ধৰিছে বহিৰাজ্যৰ অপৰাধীও ইয়াত প্ৰৱেশ কৰিছে বুলি ইতিমধ্যে আৰক্ষীৰ ফালৰ পৰা অৱগত কৰিছে আৰু এনেধৰণৰ ঘটনাৰ পৰা যাতে অপৰাধীক চিনাক্ত কৰিব পাৰে যিসকল অপৰাধী সেই অপৰাধীক চিনাক্ত কৰিবৰ বাবে এনেধৰণৰ এটা চৰ্চা কৰিছে চৰকাৰে আৰু নতুন বছৰত সংকল্প লৈছে কিন্তু ইয়াৰ কিমান দূৰ কাৰ্যকৰী হয় এই CCTV সংস্থাপনে অপৰাধীক কেনেকৈ আচলতে গ্ৰেপ্তাৰ কৰিব পাৰে কেনেকৈ আটক কৰিব পাৰে সেয়া কিন্তু CCTV সংস্থাপনৰ পাছতহে আমি দেখিব পাম পৰি আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা।